Good morning, students. যেহেতু মই আজি তোমালোকক দ্বাদশমান শ্ৰেণীৰ ইংৰাজী পাঠ্যক্ৰমৰ প্ৰথম পাঠ দ্য লাষ্ট লেসন পাঠটোৰ অসমীয়া ভাঙনি কৰিবলৈ চেষ্টা কৰিছোঁ আৰু তোমালোকে লাইন বাই লাইন চাই যাবা যদি মোৰ ব্যাখ্যাখিনিৰ পৰা অকণমান যদি উপকৃত হোৱা মই ভাবিম যে কিবা এটা নিশ্চয় তোমালোকৰ কাৰণে কৰিব পাৰিছোঁ আৰু যেহেতু মই পাঠটো আৰম্ভ কৰাৰ আগতে দুটামান বিষয় এই যেটো পাঠটোৰ বেকগ্ৰাউণ্ডৰ সম্পৰ্কে দুটামান কথা কৈ ল'বলৈ লৈছোঁ যেটো পাঠটো তোমালোকক অকণ বুজাত সহায় কৰিব ইয়াৰ লেখক হৈছে এলফেন্সো ডাডেট আৰু তেওঁ কি কৰিছে যে পাঠটোৰ যোগেদি আমাক কি হয় যে যেতিয়া এখন ঠাইত যুদ্ধ হয় সেই যুদ্ধখনে ৰাজনৈতিক সামাজিক অৰ্থনৈতিক দিশত মানুহক কিদৰে প্ৰভাৱিত কৰে সেই সম্পৰ্কে কৰিছে ধুনীয়াকৈ পাঠটিত প্ৰতিফলন ঘটাবলৈ চেষ্টা কৰিছে আৰু দ্বিতীয় কথা যে এটা ভাষাৰ যেটো অস্তিত্ব যে মাতৃভাষাৰ যেটো অস্তিত্ব সেই অস্তিত্বটোৰ কথাও কি কৰিছে পাঠটোত গুৰুত্ব সহকাৰে বুজাবলৈ চেষ্টা কৰিছে The last lesson about the author, আমি প্ৰথমতে author বা লেখকৰ বিষয়ে চাওঁ এলফেন্সো ডাডেট লেখকজন হৈছে এলফেন্সো ডাডেট তেওঁ জন্ম হৈছিল he was born in 1840 and died in 1897 1840 চনত জন্মগ্ৰহণ কৰিছিল 1897 চনত তেওঁৰ মৃত্যু হৈছিল was a French novelist এজন ফ্ৰান্স উপন্যাসিক আছিল and short story writer এজন চুটিগল্পৰ লেখক The last lesson is set in the days of Franco-Prussian War 1871 in which France was defeated by Prussian led by Bismarck. যেটো এই পাঠটোত কিহৰ ওপৰত উপস্থাপন কৰিছে যে ফ্ৰান্স আৰু প্ৰুছিয়াৰ যিখন যুদ্ধ হৈছিল আৰু যিখন যুদ্ধত কি হৈছিল প্ৰুছিয়ানসকলে ফ্ৰান্স সৈনিকক কি কৰিছিল বিছমাৰ্কৰ নেতৃত্বত কি কৰিছিল পৰাজিত কৰিছিল ঠিক আছে আৰু সেই প্ৰুছিয়াৰ হেতু কৈছে প্ৰুছিয়াৰ বৰ্তমান কোনটো প্ৰুছিয়া দেন কনসিষ্ট অফ হোৱাট নাও are the nations of Germany, Poland and parts of Austria. আৰু এতিয়া প্ৰুছিয়াৰ তেতিয়া যেটো প্ৰুছিয়া আছিল বুলি জানো এতিয়া বৰ্তমান কি হয় যে সেই পাৰ্টগিটা ক'ত আছে জাৰ্মানী পোলেণ্ড আৰু পাৰ্টছ অফ অষ্ট্ৰিয়াৰ কিছু অংশৰ হেতু আছে বুলি কোৱা হৈছে ইন দ্য ষ্টৰী এইটো গল্পত দ্য ফ্ৰান্স ডিষ্ট্ৰিক্টছ অফ এলছেক এণ্ড লৰিন হেভ ফাষ্ট ইনটু প্ৰুছিয়ান হেণ্ডছ আৰু যেতিয়া প্ৰুছিয়ানসকলে ফ্ৰান্সক কি কৰিছিল যুদ্ধত পৰাজিত কৰিছিল আৰু ফ্ৰান্সৰ অধীনত থকা কি হৈছে দুখন ডিষ্ট্ৰিক্ট এলছেক আৰু লৰিন তেওঁলোকৰ কি হৈছিল হাতলৈ গৈছিল ৰিড দ্য ষ্টৰী টু ফাইণ্ড আউট হোৱাট ইফেক্ট দিছ হেড অন লাইফ এট স্কুল এতিয়া আমি আহাচোন ষ্টৰীটো পঢ়োঁ বা গল্পটো পঢ়োঁ যে সেই সময়ত সেই ফ্ৰান্স প্ৰুছিয়াৰ যিখন যুদ্ধ হৈছিল সেইখনে স্কুলত কেনেকৈ প্ৰভাৱিত কৰিছিল আৰু যদি মই এতিয়া কৈ লৈছোঁ যে ইয়াত দুটা কেৰেক্টাৰ আছে এটা লিটিল ফ্ৰেঞ্চৰ কেৰেক্টাৰ এজন স্কুল গৈ থকা ল'ৰা আৰু এম হেমেল এজন শিক্ষক সেইকেইটা মুখ্য চৰিত্ৰ আৰু যেটো এই পাঠটো ফাৰ্ষ্ট পাৰ্চন নিৰেশ্যনত কি কৰিছে বৰ্ণনা কৰিছে যেটো লিটিল ফ্ৰেঞ্চে কি কৰিছে বৰ্ণনা কৰিছে সেইকাৰণে লিখিছে প্ৰথমতে আৰম্ভ কৰিছে I started for school very late that morning and was in great dread of scolding especially because M. Hamel had said that he would question us on participles and I did not know the first word about them যেটো মই হেদিনা বিদ্যালয়লৈ খুব পলমকৈ গৈছিলোঁ আৰু তাৰ মেইন কাৰণটো আছিল যে হেদিনা কি কৰিছিল যে এম হেমেলে মোক সেই পাৰ্টিচিপলৰ বা ব্যাকৰণৰ যিখিনি নিয়ম নীতি সেইখিনি সোধাৰ কথা কৈছিল আৰু যিটো বিষয়ে মই এটা শব্দও জনা নাছিলোঁ ফৰ এ মোমেণ্ট আই থট অফ ৰানিং এৱে এণ্ড স্পেণ্ডিং দ্য ডে আউট অফ ডোৰ্ছ খন্তেক সময়ৰ কাৰণে মই ভাবিছিলোঁ যে স্কুললৈ যোৱাৰ পৰিৱৰ্তে যে মই বাহিৰতে দিনটো কটাওঁ নেকি কাৰণ ইট ৱাজ ছ' ৱাৰ্ম এণ্ড ব্ৰাইট ইট ৱাজ ৱাৰ্ম এণ্ড ছ' ব্ৰাইট আৰু খুব উজ্জ্বল আছিল দিনটো আৰু খুব ভাল দিন আছিল দ্য বাৰ্ডছ ৱেৰ চিফিং এট দ্য এজ অফ দ্য উডছ আৰু যিটো কাষৰ যিখন কাঠনি আছিল তাৰ কাষত কি কৰিছিল চৰাইবোৰে চিঞৰি আছিল ইন দ্য অ'পেন ফিল্ড বেক অফ দ্য শ্ব' মিল দ্য প্ৰুছিয়ান ছলজাৰ্ছৰ ড্ৰিলিং আৰু সেই ফিল্ডখনৰ কাষত থকা যিটো কাঠৰ মিল আছিল সেই কাঠৰ মিলৰ কাষত কি হৈছিল কাঠৰ মিলৰ কাষত যিখন ফিল্ড আছিল তাত কি হৈছিল প্ৰুছিয়ান সৈনিকসকলে কুচকাৱাজ কৰি আছিল It was all much more tempting than the rules for participles. আৰু যিখিনি পৰিৱেশ তেওঁ দেখিছিল এই গোটেই পৰিৱেশখিনি কি হৈছিল সেই এম হেমেলে সুধিবলগীয়া বা যিখিনি সুধিম বুলি কৈছিলে ব্যাকৰণৰ নীতি নিয়ম সেইখিনিতকৈ কি আছিল খুব আমোদজনক আছিল সেইকাৰণে লিখিছে ইট ৱাজ all much more tempting than the rules for participles but I had the strength to resist and hurried off to school কিন্তু মই সেইখিনিৰ পৰা নিজকে ধৰি ৰখাৰ ক্ষমতা আছিল আৰু মই তৎক্ষণাত কি কৰিছিলোঁ স্কুললৈ যাবলৈ চেষ্টা কৰিছিলোঁ When I passed the town hall, there was a crowd in front of the bulletin board. আৰু যেতিয়া মই টাউন হলটো পাৰ হৈছিলোঁ তেতিয়া কি হৈছিল যে বুলেটিন বৰ্ডখন এখন বৰ্ড হয় যিখনত সকলো জাননী কি কৰা হয় দিয়া হয় সেই বৰ্ডখনৰ যোগেদি পোৱা হয়
আৰু যেতিয়া কি কৈছে when I passed the town hallটো যেতিয়া মই পাৰ হৈছিলোঁ there was a crowd in front of the bulletin board সেই বুলেটিন বৰ্ডখনৰ সন্মুখত মানুহে কি কৰিছিল মানুহ দম খাই আছিল for the last 2 years যোৱা 2 বছৰ ধৰি all our bad news সকলোবোৰ তাৰ বেয়া খবৰ had come from there তাৰ পৰা আহিছিল ক'ৰ পৰা আহিছিল বুলেটিন বৰ্ডৰ পৰা the lost battles যুদ্ধত হৰা the draft the order of the commanding officer যিটো এখন ড্ৰাফ্ট কি আছিল তাৰ পৰা আহিছিল and I thought to myself without stopping আৰু মই গৈ থাকোঁতে ভাবিছিলোঁ যেতিয়া মই ৰোৱা নাছিলোঁ গৈ থাকোঁতে ভাবিছিলোঁ what can be the matter now আৰু এতিয়া হয়তো ইমান মানুহ দেখিছোঁ কি হ'ব পাৰে then as I hurried by as fast I could go তেতিয়া মই যিমান পাৰোঁ সিমান বেগাই যাবলৈ চেষ্টা কৰিছিলোঁ the blacksmith সেই কমাৰজন যিজনৰ নাম watcher who was there তেওঁ আছিল তাত with his apprentice তেওঁ সহযোগীসকলৰ লগত তাত আছিল reading the bulletin আৰু তেওঁ বুলেটিনখন পঢ়ি আছিল call after me মোক পিছফালে মাতিছিল বা চিঞৰিছিল don't go so fast ইমান বেগাই যাব নালাগে বা you will get to your school in plenty of time তুমি যেহেতু তোমাৰ স্কুল বহু সময় আগতে পাবাগৈ এইটো ব্যংগাত্মক সুৰত কৈছে আৰু ব্যংগাত্মক সুৰত কেলে কৈছে বা ইয়াত এটা আইৰনি আছে সেই আইৰনিটোৰ কথা আমি পিছত ধুনীয়াকৈ পাম যেতিয়া লেসনটো শেষ কৰিম তেতিয়া মই বুজাই দিম okay I thought he was making fun of me মই ভাবিছিলোঁ তেওঁ মূলত হয়তো ধেমালি কৰিছে and reached MML's little garden all out of breath আৰু কি কৰিছিল যে সেই তৎক্ষণাত গৈ মই একেটা উশাহতে MMLৰ সেই সৰু বাগিচাখন পাইছিলগৈ usually when school began there was a great bustle which could be heard out in the street the opening and closing of the desks lessons repeated in unison very loud with our hands over our ears to understand better and the teacher's great ruler laughing at the table সাধাৰণতে কি হয় সচৰাচৰ যেতিয়া বিদ্যালয় আৰম্ভ হৈছিল কি হৈছিল তেতিয়া খুব হুলস্থুল হৈছিল যেহেতু ডেস্ক বেঞ্চবোৰ উঠোৱা নমোৱা কৰা ঠিক আছে আৰু লেচনবোৰ কি হয় যে পাঠবোৰ খুব জোৰে জোৰে কাণত হাত থৈ পিনি জোৰে জোৰে আওৰোৱা বা পঢ়া ঠিক আছে আৰু যিটোৱে কি কৰে খুব ভালকৈ বুজাত সহায় কৰে আৰু কি কৰিছিল যে শিক্ষকজন কোন আছিল মই কৈছোঁ যিহেতু এমএমএলে কি কৰিছিল তেওঁ ডাঙৰ কি হৈছিল যে লাখুটিডাল লৈ কি হৈছিল টেবুলত কি কৰিছিল টেবুলত মাৰি আছিল বা মাৰি থকা সাধাৰণতে তেনেকুৱা কিছুমান পৰিৱেশ তাত স্কুলত হৈছিল বাট নাও কিন্তু এতিয়া ইট ৱাজ অলছো ষ্টিল আৰু এতিয়া সকলোবোৰ স্তব্ধ হৈ আছে আই হেড কাউণ্টেড on my commotion to get my decks without being seen but of course that day everything had to be as quiet as Sunday morning কিন্তু মই কি কৰিছিলোঁ যেহেতু মই অকণমান ভয়ো খাই আছিলোঁ আৰু সেইকাৰণে মই মোৰ ডেস্কখন কালৈকো নোচোৱাকৈ কেনেকৈ পাওঁগৈ সেইটো কথা চিন্তা কৰি আছিলোঁ আৰু যেহেতু কি হৈছিল যে সেইদিনা সকলোবোৰ কি হৈছিল সেই দেওবাৰৰ দিনা দেওবাৰ যেনেকৈ স্কুল বন্ধ থাকে তাত একদম কি হয় সম্পূৰ্ণ শান্ত পৰিৱেশ থাকে সেইদিনাৰ দৰে দেখা গৈছিল Through the window, I saw my classmates খিৰিকীয়েদি মই যেহেতু মোৰ সহপাঠীসকলক দেখিছিলোঁ অলৰেডি ইন দেয়াৰ প্লেচেছ তেওঁলোক নিজৰ ঠাইত বহি আছে এণ্ড MML আৰু MML যিজন শিক্ষক আছিল MML ৱাকিং আপ এণ্ড ডাউন উইথ হিজ টেৰিবল ৰাইড ৰুলাৰ আণ্ডাৰ হিজ আৰ্ম আৰু কাষতে ডাঙৰ কি হৈছিল যে ভয়ংকৰ সেই লোহাৰ লাখুটিডাল লৈ কি হৈছিল যে ইফালে ইফালে ঘূৰি আছিল I had to open the door and to go in before everybody আৰু মই যে দৰজাখন খুলিব লগা হৈছিল আৰু সকলোৰে আগেদি যাব লগা হৈছিল ইউ কেন ইমাজিন হাউ আই ব্লাষ্ট এণ্ড হাউ ফ্ৰাইটেন আই ৱাজ যেটো তোমালোকে কল্পনা কৰিব পৰা যেটো মই সেইদিনা ইনো ভয় খাই আছিলোঁ তোমালোকে চিন্তা কৰা বা কল্পনা কৰা যে মই কিমান ভয় খাইছিলোঁ সেইদিনা আৰু কিমান মই লাজে ভয় যাব লগা হৈছিল বাট নাথিং হেপেন কিন্তু একো নহৈছিল কিন্তু মই যেটো ভাবিছিলোঁ সেইটো হোৱা নাছিল MML saw me and said very kindly তেওঁ মোলৈ চাইছিল আৰু খুব ভদ্ৰ সহকাৰে কৈছিল go to your place quickly তোমাৰ ঠাইলৈ সোনকালে যোৱা লিটল ফ্ৰেণ্ডছক কৈছিল যে সৰু ল'ৰা তাক কৈছিল তোমাৰ ঠাইলৈ সোনকালে যোৱা we were beginning without you আমি তোমাৰ অবিহনে আৰম্ভ কৰিবলৈ লৈছোঁ এই কথাটো হৈছে যে সেইদিনা একো হোৱা নাছিল যেটো কি হৈছিল যে MML খুব ষ্ট্ৰিক্ট টিচাৰ আছিল এজন যেটো তেওঁ কি কৰিছিল ফ্ৰান্সে সেইকাৰণে ভয় খাই আছিল আৰু তেওঁ যেহেতু সেইদিনা পাৰ্টিচিপলছৰ যেটো যিখিনি নীতি নিয়ম আছিল তাৰ ওপৰত প্ৰশ্ন সোধা কথা আছিল যেটো তেওঁ ফ্ৰেন্সে তাৰ বিষয়ে একোৱে জনা নাছিল আৰু সেইটো কাৰণে ভয় খাই আছিল কিন্তু সেইদিনা তেওঁ ভয় খোৱাৰ যিটো ভয় খাই আছিল তেনেকুৱা একো নঘটিল বৰঞ্চ কি কৰিছিল MMLক খুব ভদ্ৰ যেন দেখা গৈছিল মানে ভদ্ৰ সহকাৰে কৈছিল যে তোমাৰ ঠাইলৈ সোনকালে যোৱা আমি তোমাৰ অবিহনে কি কৰিবলৈ লৈছিলোঁ আৰম্ভ কৰিবলৈ লৈছিলোঁ I jumped over the bench and sat down at my desk মই বেঞ্চৰ ওপৰত জাপ মাৰি গৈ মোৰ কি হৈছিল ডেস্কত মোৰ বেঞ্চত বহিছিলোঁ not till then তেতিয়ালৈকে when I had got a little over my fright did I see that our teacher had on his beautiful green coat his frill shirt the little black silk cap all embroidered that he never wore except on inspection and Fridays
যেটো মই কি হৈছিল যেটো মই ভয় খাই আছিলোঁ কিন্তু হঠাতে মই লক্ষ্য কৰিছিল যে এম হেমেলে কি হৈছিল যে তেওঁ শিক্ষকজনে লক্ষ্য কৰি দেখিছিল যে তেওঁ সেদিনা অকণমান বেলেগ ধৰণে সাজি কাজি আহিছে যিটো ড্ৰেছ পিন্ধি আহিছিল সাধাৰণতে কি হয় স্কুলত যেতিয়া পুৰস্কাৰ বিতৰণৰ দিন হয় বা প্ৰাইজ ডিষ্ট্ৰিবিউশ্যনৰ দিন হয় সেইদিনাহে পিন্ধিছিল যেটো কি হৈছিল কি পিন্ধিছিল কৈছে বিউটিফুল গ্ৰীণ কোট গ্ৰীণ কালাৰ কোটটো ধুনীয়া কোটটো হিজ ফ্ৰিল চাৰ্ট আৰু ফ্ৰিল লগা সেই চাৰ্টটো এণ্ড লিটিল ব্লেক চিল্ক কেপ আৰু ব্লেকৰ কলা সৰু টুপিটো যিবোৰ সকলো এম্ব্ৰইডাৰী কৰা আছিল আৰু যিটো কৈছিল যে তেওঁ এইটো ইনস্পেকশ্যন ডে বা যিদিনা স্কুলত ইনস্পেকশ্যন হয় সেইদিনা তেওঁ পিন্ধি আহে আৰু যিদিনা প্ৰাইজ ডিষ্ট্ৰিবিউশ্যন হয় সেইদিনাহে তেওঁ এই ড্ৰেছটো পিন্ধি আহিছিল বিচাইডছ তাৰ উপৰি দ্য হোল স্কুল চিম টু বি আৰু তাৰ উপৰি কি দেখা গৈছিল বিচাইডছ দ্য হোল স্কুল চিম টু বি দ্য হোল স্কুল চিম টু বি ষ্ট্ৰেণ্ডছ এণ্ড শ্লম আৰু যেটো সেইদিনা গোটেই স্কুলখন কি হৈছিল এটা অচিনাকি পৰিৱেশৰ দৰে দেখা গৈছিল আৰু খুব শান্ত হৈ আছিল বাট দ্য থিং ডেট ছাৰপ্ৰাইজ মি most was to see on the big benches that were always empty the blazed people sitting quietly like ourselves কিন্তু আটাইতকৈ আচৰিতজনক কথাটো এইটোৱে আছিল যে মোৰ কাৰণে সেইদিনা আচৰিত লাগিবলগীয়া কথাটো এইটোৱে আছিল যে গাঁৱৰ যিসকল বয়সস্থ মানুহ ব্যক্তি যিখিনি বেঞ্চ সাধাৰণতে খালী থাকে সেইদিনা কিন্তু তেওঁলোক তাত বহি আছিল আৰু তাত কোন আছিল দ্য ব্লেজ পিপল চিটিং কুৱাইটলি লাইক আৱাৰছেল্ফ আমাৰ দৰে বহি আছিল অল হাউচ with his three cornered hat the former mayor the former postmaster and several other besides আৰু নাই যেটো গাঁওবুঢ়াজন আছিল অল হাউচাৰ আৰু তেওঁ যেটো তিনিকুণীয়া টুপিটোৰ সৈতে বহি আছিল ফৰ্মাৰ মেয়ৰ আগৰ মেয়ৰজন ফৰ্মাৰ পোষ্টমাষ্টাৰ আগৰ পোষ্টমাষ্টাৰজন এণ্ড সেভাৰেল আদাৰ besides আৰু তেওঁৰ কাষত বহুত বয়োজ্যেষ্ঠ মানুহ বহি আছিল Everybody looked sad. সকলোকে দুখী যেন দেখা গৈছিল and Hauser had brought an old primer thumbed at the edge and he held it often on his knees with his great spectacles lying across the pages. আৰু কি কৰিছিল old Hauser গাঁওবুঢ়াজনে কি কৰিছিল old Hauser যে প্ৰাথমিক জ্ঞানৰ কিতাপখন লৈ ঠিক আছে প্ৰাইমেৰী কিতাপ এখন লৈ কি কৰিছিল তেওঁ সেই ডাঙৰ চশমাযোৰ পিন্ধি পিনি তাত কি কৰিছিল ভৰিৰ ওপৰতে কিতাপখন থৈ কি কৰিছিল তাত চকু ফুৰাইছিল তাৰ যিখিনি পেজ আছে পেজবোৰত চকু ফুৰাইছিল ঠিক আছে যেটো এইখিনি আছিলে আমাৰ যেটো দ্য লাষ্ট লেসন পাৰ্টটোৰ প্ৰথম অংশ ঠিক আছে আৰু যেটো ইয়াৰ বাকি যিখিনি অংশ মই নেক্সট যেটো ভিডিঅ' বনাম তাত মই চেষ্টা কৰিম ঠিক আছে ধন্যবাদ